নমস্কার ইয়াহুল প্রাইম টাইম 18 আর স্টুডিওত মই প্রাঞ্জল প্রতিম হাজরিকা এতিয়া অসমতো মহামারী করোনার কালক্রাশ দেবারে একদিনাই করোনায় প্রাণ কাহিলে আর 14 জনের নতুন করে করোনাত আক্রান্ত হয়েছে 1844 জন লোক করোনার কালক্রাশ প্রাণ কাহিলে আর 14 জন বিশ্বত্রাস মহামারী করোনার দ্রুত সংক্রমণে অসমতো ধারণ করেছে ভয়াবহ রূপ দেবারর দিনটোত কামরূপ মহানগরীত মহামারী করোনায় প্রাণ কাঢ়িলে 8 জন লোক বরপেটাত এজন ডিব্রুগড়ত এজন কামরূপত মৃত্যু হল এজন লোক বিগত 24 ঘণ্টাত নতুনকৈ করোনাত আক্রান্ত 1844 জন লোক ইয়ার লগে লগে রাজ্যত করোনা আক্রান্তর হার বৃদ্ধি পালে 5.48% কামরূপ মহানগর জেলাত সর্বাধিক 791 জন লোক আক্রান্ত ডিব্রুগড় জেলাত 190 জন নগাঁও জেলাত 83 জন কামরূপ জেলাত 82 জন লোকর দেহলৈ বিয়পিল করোনা বর্তমান অসমত চিকিৎসাধীন হয়ে আছে করোনাত আক্রান্ত 15,470 জন লোক ইফালে দেওবার দিনটোত গোলাঘাট জেলাত আক্রান্ত হয়েছে 30 জন লোক জেলাখনত 370 জনলৈ বৃদ্ধি পালে কোভিড আক্রান্তর সংখ্যা শোণিতপুরত নতুনকৈ 73 গৰাকী লোকর দেহত ধরা পড়েছে করোনার অবস্থিতি শোণিতপুর জেলাত 592 গৰাকীলৈ বৃদ্ধি পাইছে আক্রান্তর সংখ্যা যোরহাটত দেওবারর দিনটোতে আক্রান্ত হয়েছে 44 গৰাকী লোক করোনার দ্বিতীয় লহরত যোরহাটত 404 গৰাকীলৈ বৃদ্ধি পাইছে আক্রান্তর সংখ্যা গোয়ালপাড়াত নতুনকৈ আক্রান্ত হয়েছে 19 জন লোক দেওবারে আক্রান্ত হওয়া 19 জনের সৈতে গোয়ালপাড়াত 190 জনলৈ বৃদ্ধি পালে আক্রান্তর সংখ্যা একাংশ লোকর অসাবধানতায় রাজ্যত করোনা আক্রান্ত বৃদ্ধির যে হার পানি যোগাইছে সেয়া স্বাভাবিক কথা ব্যুরো রিপোর্ট ইয়ার মাজতে অসমৰ প্ৰথমগৰাকী মহিলা আই এ এছ বিষয়ৰ মৃত্যুৰ খবৰ আহিছে কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে আই এ এছ পাৰুল দাসৰ মহানগৰীৰ এখন হস্পিটেলত চিকিৎসাধীন হৈ আছিল তেওঁ পাৰুল দাস অসমৰ প্ৰাক্তন অতিৰিক্ত মুখ্য সচিব আন এক দুৰ্ভাগ্যজনক খবৰ অসমৰ প্ৰথমগৰাকী মহিলা আই এ এছ বিষয়ৰ মৃত্যু হৈছে কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে আই এ এছ বিষয়া পাৰুল দাসৰ মহানগৰীৰ এখন হস্পিটেলত চিকিৎসাধীন হৈ আছিল পাৰুল দাস পাৰুল দাস অসমৰ প্ৰাক্তন অতিৰিক্ত মুখ্য সচিব আনফালে জে এন ইউৰ অধ্যাপক ডক্টৰ অলকেশ বৰুৱাৰো মৃত্যু হৈছে কোভিড আক্ৰান্ত হৈ মৃত্যু হৈছে ডক্টৰ অলকেশ বৰুৱাৰ চিকিৎসাৰ অভাৱত মৃত্যু হৈছে অধ্যাপক অলকেশ বৰুৱাৰ অক্সিজেনৰ সুবিধাও পোৱা নাছিল অধ্যাপকগৰাকীয়ে বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ পুলকেশ বৰুৱাৰ ভাতৃ হয় ডক্টৰ অলকেশ বৰুৱা আন এক দুৰ্ভাগ্যজনক খবৰ জে এন ইউৰ অধ্যাপক ডক্টৰ অলকেশ বৰুৱাৰো মৃত্যু হৈছে কোভিড আক্ৰান্ত হৈ মৃত্যু হৈছে ডক্টৰ অলকেশ বৰুৱাৰ চিকিৎসাৰ অভাৱত মৃত্যু হৈছে অধ্যাপক অলকেশ বৰুৱাৰ অক্সিজেনৰ সুবিধাও পোৱা নাছিল অধ্যাপকগৰাকীয়ে বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ পুলকেশ বৰুৱাৰ ভাতৃ ডক্টৰ অলকেশ বৰুৱা এশজন কৰোনা আক্ৰান্ত থকা জিলাত অষ্টম শ্ৰেণীলৈ বন্ধ থাকিব বিদ্যালয় চৰকাৰী আৰু বেচৰকাৰী সকলো বিদ্যালয়ৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিয়ম আজি এক সংবাদমেলযোগে এই কথা ঘোষণা কৰে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক্ৰমাগতভাৱে 10 দিনলৈ ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰো আশংকা প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে কোভিড পৰিস্থিতিৰ বাবে গুৱাহাটী মেডিকেল কলেজ হস্পিটেল মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেল কালাপাহাৰৰ চিকিৎসালয়ত আই চি ইউ আৰু বেডৰ সংখ্যা বৃদ্ধি কৰা হৈছে বুলিও মন্তব্য কৰে ডক্টৰ শৰ্মাই ৰাজ্যৰ বৰ্তমান কৰোনা পৰিস্থিতি নিয়ন্ত্ৰিত বুলি মন্তব্য স্বাস্থ্যমন্ত্ৰীৰ আৰু এসপ্তাহলৈ ৰাজ্যত কোনো সমস্যাৰ সৃষ্টি নহয় বুলি তেওঁ উল্লেখ কৰে এই সপ্তাহত হয়তো যোৱা সপ্তাহতকৈ কেছ আৰু অলপ বৃদ্ধি হ'ব পাৰে সেইটো এটা বেলেগ কথা কিন্তু যোৱা সপ্তাহত আমি যিটো ধৰণে প্ৰথমে আশংকা কৰিছিলোঁ তাতকৈ আমাৰ কেছৰ সংখ্যা কিছু সীমিত হৈ থাকিছিলে আৰু যাৰ কাৰণে আমি হস্পিটেল বেড আদি আমি দিব পাৰিছিলোঁ যোৱা সপ্তাহত আমি গুৱাহাটী মেডিকেল কলেজত 260খন বেড আমি কোভিডৰ কাৰণে দিছিলোঁ আৰু 13টা আই চি ইউ আমি কোভিডৰ কাৰণে ৰাখিছিলোঁ কিন্তু এই সপ্তাহত বিশেষকৈ যোৱা 10 দিনত আমি খুব দ্ৰুতগতিত কাম কৰাৰ পিছত এই 260খন বেডৰ লগত 180খন বেড আমি সংযোগ কৰিব পাৰিলোঁ নতুন বেড
আৰু আই চি ইউৰ যিটো পজিশ্যন সেইটো আমি 13ৰ পৰা বৰ্তমান আমি আই চি ইউ বেড 92লৈকে লৈ যাব পাৰিছোঁ ইন গুৱাহাটী মেডিকেল কলেজ 13ৰ পৰা 92 অহা 10 দিনলৈ আমি আই চি ইউ আৰু বেড মই বেডৰ বিষয়ে কওঁ বিশেষকৈ আই চি ইউৰ ক্ষেত্ৰত আমি অসুবিধাৰ সন্মুখীন আমি নহ'ম সমান্তৰালভাৱে মহেন্দ্ৰ শিলচৰ মেডিকেল কলেজ আৰু যোৰহাট মেডিকেল কলেজতো আই চি ইউৰ এক্সপানশ্যনৰ কাম চলি আছে আমি কম খৰচতে আৰু এটা আমি ফেচিলিটি জি এম চি এইচৰ ভিতৰতে ক্ৰিয়েট কৰিব পাৰোঁ জি এম চি এইচত ফেচিলিটি ক্ৰিয়েট কৰিলে লাভ হয় কি ষ্টাফ একেখিনিয়ে হ'ব পাৰে তাৰ কাৰণে কষ্ট কৰিব নালাগে অহা 10 দিন বা 15 দিনত আমি গুৱাহাটী মেডিকেল কলেজৰ ভিতৰতে 204/50 আৰু 14 ওলাব 268 আই চি ইউ বেড আমি কৰিব পাৰিম যদি প্ৰয়োজন হয় ভৱিষ্যতেও আমাৰ লাভ হ'ব কেতিয়াবা জি এম চি এইচৰ ডিজাষ্টাৰ মেনেজমেণ্ট ফায়াৰ টায়াৰ হ'লে লগে লগে মানুহক ট্ৰান্সফাৰ কৰিব লাগে এই ডিজাষ্টাৰ মেনেজমেণ্টেও আমাক বহু দিনৰ পৰা কৈ আছিল যে অলপ মেডিকেলৰ বিল্ডিঙৰ বাহিৰত ফেচিলিটি এটা লাগে এই সুযোগতে হয়তো সেইটো আমাৰ নিৰ্মাণ হৈ যাব 24 ঘণ্টাত দেশত 3,52,991 জন কৰোণাত আক্ৰান্ত হৈছে 24 ঘণ্টাত কৰোণাত দেশত মৃত্যু হৈছে 2,812 জন লোকৰ দেশত মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে 1,95,123 জনলৈ আক্ৰান্তৰ সংখ্যা 1,73,00,000লৈ বৃদ্ধি পাইছে এতিয়া অভাৱনীয় হাৰত দেশত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ কৰ্ণাটকত 15-দিনীয়া লকডাউন ঘোষণা কৰা হৈছে আমেৰিকাৰ পৰা অনা হৈছে অক্সিজেন ডুবাইৰ পৰাও অনা হ'ব অক্সিজেন দিল্লী চৰকাৰে দিব বিনামূলীয়া ভেকচিন অষ্ট্ৰেলিয়াই ভাৰতলৈ প্ৰেৰণ কৰিছে অক্সিজেন ভেণ্টিলেটৰ অৰুণাচল মিজোৰামতো বৃদ্ধি কৰা হৈছে এতিয়া সকলো সা সুবিধাসমূহ কিন্তু কৰোণা সংক্ৰমণটো তাত বৃদ্ধি পাইছে উত্তৰাখণ্ড উচ্চ ন্যায়ালয়ে 2 মেলৈকে বন্ধ ঘোষণা কৰা হৈছে এয়া সমগ্ৰ দেশৰ খবৰ আমি জনাইছোঁ 24 ঘণ্টাতে দেশত 3,52,991 জন কৰোণাত আক্ৰান্ত হৈছে 24 ঘণ্টাত কৰোণাত মৃত্যু হৈছে 2,812 জন লোকৰ দেশত মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে 1,95,123 জনলৈ আক্ৰান্তৰ সংখ্যা 1,73,00,000লৈ বৃদ্ধি পাইছে অভাৱনীয় হাৰত দেশত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ কৰ্ণাটকত 15-দিনীয়া লকডাউন ঘোষণা কৰা হৈছে আমেৰিকাৰ পৰা অনা হৈছে অক্সিজেন ডুবাইৰ পৰাও অনা হ'ব অক্সিজেন দিল্লী চৰকাৰে বিনামূলীয়া ভেকচিন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব অষ্ট্ৰেলিয়াই ভাৰতলৈ প্ৰেৰণ কৰিছে অক্সিজেন ভেণ্টিলেটৰ ইফালে অৰুণাচল মিজোৰামতো বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ তাৰ মাজতে উত্তৰাখণ্ড উচ্চ ন্যায়ালয়ে 2 মেলৈকে বন্ধ ঘোষণা কৰা হৈছে ইফালে দেশত কৰোণাৰ জটিল পৰিস্থিতিৰ বাবে নিৰ্বাচন আয়োগক জগৰীয়া কৰিলে মাদ্ৰাছ উচ্চ ন্যায়ালয়ে নিৰ্বাচন আয়োগৰ বিৰুদ্ধে হত্যাৰ অভিযোগ আনিব পাৰি বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে ন্যায়ালয়ে দেশৰ কৰোণা পৰিস্থিতিৰ বাবে জগৰীয়া নিৰ্বাচন আয়োগ নিৰ্বাচন আয়োগৰ বিৰুদ্ধে আনিব পাৰি হত্যাৰ অভিযোগ মাদ্ৰাছ উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায় মহামাৰী কৰোণাই দেশব্যাপী সৃষ্টি কৰা সংঘাৰৰ পাছত মাদ্ৰাছ উচ্চ ন্যায়ালয়ৰ ধমক দেশৰ নিৰ্বাচন আয়োগক কৰোণাৰ সংক্ৰমণৰ পাছতো নিৰ্বাচন আয়োগে ৰাজনৈতিক দলৰ নিৰ্বাচনী সভা বন্ধ কৰাৰ বাবে গ্ৰহণ নকৰিলে কোনো ব্যৱস্থা যাৰ ফলশ্ৰুতিত কোভিড প্ৰটকল ধূলিচ্ছাত কৰি ৰাজনৈতিক দলবোৰে অনুষ্ঠিত কৰিলে ইখনৰ পাছত সিখন নিৰ্বাচনী সভা আজিৰ পৰিস্থিতিৰ বাবে নিৰ্বাচন আয়োগেই জগৰীয়া এইবুলি মন্তব্য কৰি উচ্চ ন্যায়ালয়খনৰ মুখ্য ন্যায়াধীশ সঞ্জীৱ বেনাৰ্জী আৰু ন্যায়াধীশ এছ কে ৰামামূৰ্তিয়ে কয় যে দেশৰ সকলো ন্যায়ালয়ে কোভিড প্ৰটকল বজাই ৰাখিবলৈ আহ্বান জনোৱাৰ পাছতো ৰাজনৈতিক দলবোৰে অনুষ্ঠিত কৰা নিৰ্বাচনী ৰেলীৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে আয়োগে মাদ্ৰাছ উচ্চ ন্যায়ালয়ৰ এই ৰায়ে স্বাভাৱিকতেই অস্বস্তিত পেলাব নিৰ্বাচন আয়োগক ভোটাৰ তথা সাধাৰণ জনতাৰ ওপৰত কঠোৰ নীতি নিৰ্দেশনা আৰোপ কৰা নিৰ্বাচন আয়োগ তথা প্ৰশাসনে 5 ৰাজ্যৰ নিৰ্বাচনৰ সময়ত ৰাজনৈতিক দল আৰু নেতাসকলৰ সম্পৰ্কত ল'লে ধৃতৰাষ্ট্ৰৰ ভূমিকা যাৰ ফলত আজি দেশত সৃষ্টি হৈছে এনে হাহাকাৰ পৰিস্থিতি ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
ভূটানৰ চান্দ্ৰুপ জংখাৰত উপস্থিত ৰাজ্যসভাৰ সাংসদ বিশ্বজিৎ দৈমাৰীৰ সৈতে পীযুষ হাজৰিকা দুয়োগৰাকী নেতাই পৰিদৰ্শন কৰিলে নিৰ্মীয়মান অক্সিজেন প্লাণ্ট প্ৰয়োজনত ভূটানৰ পৰা অক্সিজেন ৰাজ্যলৈ অনাৰ স্বাৰ্থত স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত ভূটান যাত্ৰা দুয়োগৰাকী নেতাৰ নিতৌ 50 মেট্ৰিক টন অক্সিজেন লাভ কৰিব অসমে অসমৰ চাহিদা পূৰণ কৰিবলৈ সক্ষম হ'ব ভূটানৰ এটা অক্সিজেন প্লাণ্টে ভূটানৰ চান্দ্ৰুপ জংখাৰত অক্সিজেন প্লাণ্ট পৰিদৰ্শন ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকা আমাৰ অসমত কিমান লাগিব টোটেল এতিয়া কিমান লাগি আছে ছাৰ এতিয়া প্ৰায় আপোনাৰ ধৰি লওক 25 বা 30 টন লাগি আছে 25 টন দেশজুৰি অক্সিজেনৰ নাটনিৰ খবৰে উদ্বিগ্ন কৰি তুলিছে জনসাধাৰণক এনে সময়তে ভূটানৰ এটা অক্সিজেন প্লাণ্টে সুখবৰ কঢ়িয়াই আনিছে অসমত অসমৰ এজন ব্যৱসায়ীৰ প্ৰচেষ্টাত ভূটান চৰকাৰৰ সহযোগত স্থাপন কৰা হৈছে অক্সিজেন প্লাণ্টটো কৰোনা মহামাৰীৰ বাবে অগ্ৰগতিত কিছু স্থবিৰ হৈ পৰা বুলি তথ্য লাভ কৰে মন্ত্ৰী পীযুষ হাজৰিকাই ভূটানৰ চান্দ্ৰুপ জংখাৰত এটা অক্সিজেন প্লেণ্টৰ কাম চলি আছে এজন গুৱাহাটীৰ ল'ৰা আৰু এজন ভূটানৰ ব্যৱসায়ী এই কামটো কৰি আছে কিন্তু লকডাউনৰ কাৰণে কামটো কমপ্লিট কৰিব পৰা নাই মোক যোৱাকালি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিৰ্দেশ দিলে বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াৰ লগত ইয়ালৈকে আহি প্লাণ্টটো আৰম্ভ কৰিব পাৰি নেকি এই প্লাণ্টটো যদি আৰম্ভ কৰোঁ বা আৰম্ভ হয় অসমে প্ৰায় 50 মেট্ৰিক টন অক্সিজেন প্ৰত্যেকদিনে পাব যিটো আমাৰ অসমত ক'ভিডৰ বিৰুদ্ধে যুঁজিবলৈ এটা প্ৰধান অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিম ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকা আৰু ৰাজ্যসভাৰ সাংসদ বিশ্বজিৎ দৈমাৰীয়ে ভূটানৰ চান্দ্ৰুপ জংখাৰত পৰিদৰ্শন কৰে অক্সিজেন প্লাণ্টটো ভাৰত চৰকাৰৰ অনুৰোধত ভূটান চৰকাৰে আমাৰ অসমৰ পৰা বা ভাৰতবৰ্ষৰ পৰা শ্ৰমিক তালৈকে যাব দিয়ে এই প্লাণ্টটো আমি 40 দিনৰ ভিতৰত সম্পূৰ্ণ কৰিব পাৰিম আৰু আকৌ কৈছোঁ 50 মেট্ৰিক টন যদি আমি প্ৰত্যেকদিনে অক্সিজেন পাই যাওঁ তেতিয়া অক্সিজেনৰ যি ক্ৰাইচিছ হৈছে সেই ক্ৰাইচিছটোৰ অসমত বহুলাংশে লাভ হ'ব বুলি মই উপলব্ধি কৰোঁ এই অক্সিজেন প্লাণ্টটো সম্পূৰ্ণ হৈ উঠিবলৈ আৰু প্ৰায় 40 দিন সময়ৰ প্ৰয়োজন মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট News18 অসম নৰ্থ ONGCৰ অপহৰণকাণ্ডৰ নতুন মোৰ 21 এপ্ৰিলৰ নিশা লাকুৱাত সংঘটিত অপহৰণকাণ্ডত পোনপটীয়াকৈ জড়িত আছিল খোট আৰক্ষীৰ লোক অস্ত্ৰধাৰী উগ্ৰপন্থীৰ সৈতে আহি আৰক্ষীৰ লোকে অপহৰণ কৰি নিছিল নিৰুদ্দিষ্ট ৰিতুল শইকীয়াসহ 3 জনক ONGCৰ অপহৰণকাণ্ডৰ নতুন মোৰ অপহৰণত জড়িত আৰক্ষীৰ কনিষ্টবল মোহিনীমোহন গগৈ অলকেশ শইকীয়া আৰু ৰিতুল শইকীয়াক অপহৰণ কৰা 5 জনীয়া অস্ত্ৰধাৰী দলত আছিল আৰক্ষী কনিষ্টবল বসন্ত বুঢ়াগোহাঁই তদন্তত এই চাঞ্চল্যকৰ তথ্য পোহৰলৈ অহাৰ পাছতে শদিয়াৰ ঘৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বসন্ত বুঢ়াগোহাঁইক 25 নম্বৰ APBNৰ কনিষ্টবল বসন্ত বুঢ়াগোহাঁই 25 নম্বৰ APBNৰ কনিষ্টবল হোৱাৰ সূত্ৰে ONGCৰ সুৰক্ষাৰ দায়িত্বত নিয়োজিত হৈ আছিল বসন্ত এইজন বসন্তৰ লগতে ONGCৰ অপহৰণকাণ্ডত আন কনিষ্টবল জড়িত থকাৰো সন্দেহ আৰক্ষীৰ সোমবাৰে আৰক্ষী কনিষ্টবল বসন্ত বুঢ়াগোহাঁই গ্ৰেপ্তাৰ কৰা আৰক্ষীয়ে আটক কৰিলে ৰাহুল চেতিয়া আৰু ৰুবুল মহন নামৰ আন 2 যুৱকক অপহৰণকাণ্ডৰ পাছত ঘটনাস্থলীত উদ্ধাৰ হোৱা মটৰচাইকেলখন ৰাহুল আৰু ৰুবুলে যোগান ধৰাৰ সন্দেহ আৰক্ষীৰ এতিয়ালৈকে ONGCৰ অপহৰণকাণ্ডত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 19 জন অভিযুক্তক আটক কৰিছে আন কেইবাজনকো কিন্তু এতিয়াও আৰক্ষী কিম্বা সেনাই সন্ধান উলিয়াব পৰা নাই অপহৃত ৰিতুল শইকীয়াৰ মোহিনীমোহন গগৈ আৰু অলকেশ শইকীয়াক উদ্ধাৰ কৰাৰ বিপৰীতে ৰিতুল শইকীয়া নিৰুদ্দেশ হৈ থকা ঘটনাই ৰহস্য ঘন কৰি তুলিছে সমস্ত ঘটনা ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট খবৰ কৰিমগঞ্জৰ পাথাৰকান্দিৰ চাঞ্চল্যকৰ ঘটনাৰ পিতৃক হত্যা কৰি পুত্ৰই পথাৰত পেলাই থৈ আহিল মৃতদেহ মৃতদেহ উদ্ধাৰ কৰি চলোৱা তদন্তত আৰক্ষীৰ জালত পৰিল ঘাতক পুত্ৰ
ঘাতক পুত্রর চাঞ্চল্যকর স্বীকারোক্তি, নিজ হাতে দাঁড়ে ঘপিয়াই হত্যা করেছো পিতৃ। ষোল্ল এপ্রিলর ঘটনা, পাথারকান্দির টেমফালা গাঁওয়ার পথারত উদ্ধার হয়েছিল এটা মৃতদেহ। আরক্ষী উপস্থিত হওয়ার পূর্বে স্থানীয় লোকে চিনাক্ত করিলে মৃতদেহ ফারুক হুসেইন। কেবাদিন ধরে চলা তদন্তর পাছত দেওবারে নিশা পাথারকান্দি আরক্ষী পিতৃক হত্যা করার সন্দেহত গ্রেপ্তার করিলে রামেজুদ্দিনক। গ্রেপ্তার হওয়ার পাছতে ঘরুয়া কন্দলর বাবে পিতৃক হত্যা করার কথা স্বীকার করিলে রামেজুদ্দিনে। তো 8 বছর হয়ে গেছে আমি বাইরে থাকি, তারপরে তো 10 তারিখ আইসি 8 মাসে, আবার পরে তো আমি গরু গেছি, যাওয়ার পরে তো আমি গরু গিয়ে আমাইছি, আমাইয়া গিয়া ফুটিছি, তারপরে তাই না আইসি হাতি, আবার পরে দেখছেন যিনি আমি অনজিও করিয়া ফুটন ও দরবার লাগাইছেন, তারপরে ও কুচলা কুচলি লাগিয়া দাঁতি আমি একটা সেত মারিছি। 8 বছৰৰ পাছত কর্মস্থলী নাগালেণ্ডৰ পৰা পাথারকান্দিৰ ডেমফালা গাঁৱৰ ঘৰত উপস্থিত হোৱা মাত্ৰকে ৰামেজুদ্দিনৰ সৈতে কাজিয়া লাগিল পিতৃৰ। হাতত দা লৈ ৰামেজক কাটিবলৈ খেদি গল পিতৃ ফাৰুক হুছেইনে। জুতপুত লাগি থাকোঁতেই দাখন কাঢ়ি লৈ পিতৃক ঘপিয়াই দিলে ৰামেজে। এই ভাষ্য ঘাতক পুত্ৰৰ। আনকি ঘৰৰ পৰা পলিথিনেৰে বান্ধি নি পিতৃৰ মৃতদেহ পথাৰৰ মাজত পেলাই দিয়াৰ কথাও স্বীকাৰ কৰিলে ঘাতকে। আনকি ঘাতকৰ স্বীকাৰোক্তিৰ আধাৰতে আৰক্ষীয়ে জব্দ কৰিলে হত্যাকাণ্ডত ব্যৱহাৰ হোৱা দাখন। ৰমিজুদ্দিনে নিজৰ বাপেক ফকৰুদ্দিনক মাৰিছে বুলি স্বীকাৰ কৰে। স্বীকাৰ কৰাৰ পিছত আমি তেখেতক পুলিচ এইটো জেল হাজোলৈ পঠিয়ালোঁ আৰু পুলিচ ৰিমাণ্ডলৈ আনিলোঁ। পুলিচ ৰিমাণ্ড অনাৰ পিছত ফুটপোষ্ট কৰি তেখেতৰ লিড কৰি লৈ গৈ এটা দা তেখেতে যিটো ডায়েৰে তেখেতক দেউতাকক মাৰিছে সেই দাটো আমি ৰিকভাৰ কৰি আমি নিয়মমতে চিজ কৰিছোঁ। পাৰিবাৰিক কণ্ডলৰ পৰিণতিত পুত্ৰই ডাৰে ঘপিয়াই পিতৃক হত্যা কৰা ঘটনাই পাথাৰকান্দিত সৃষ্টি কৰিছে চাঞ্চল্যৰ। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দুই মে'ত ৰাজ্যৰ প্ৰতিখন জিলাৰ অন্তৰ্গত বিভিন্ন সমষ্টিৰ ভোটগণনা অনুষ্ঠিত হ'ব সদৰ স্থানসমূহত। পুৱা 8 বজাৰ পৰা অনুষ্ঠিত হ'বলগীয়া ভোটগণনা স্বচ্ছ আৰু নিকা কৰিবলৈ দাবী জনায় মহাজোঁটৰ অংশীদাৰী দল AIUDFএ। দুই মে'ত ভোটগণনা। ভোটগণনাৰ বাবে সাজু শাসক বিৰোধী। কোভিড প্ৰটকল অনুযায়ী হ'ব ভোটগণনা। 2 মে'ত ৰাজ্যৰ প্ৰতিখন জিলাৰ অন্তৰ্গত বিভিন্ন সমষ্টিৰ ভোটগণনা অনুষ্ঠিত হ'ব সদৰ স্থানসমূহত। পুৱা 8 বজাৰ পৰা অনুষ্ঠিত হ'বলগীয়া ভোটগণনা স্বচ্ছ আৰু নিকাভাৱে কৰিবলৈ দাবী জনাইছে মহাজোঁটৰ অংশীদাৰী দল AIUDFএ। এটা হলত কাউণ্টিং হয়, এতিয়া 2টা হলত হ'ব। এটা সমষ্টিৰ কাৰণে 2টা হল হ'ব, এইটো মানে যাতে ভিৰ বেছি নহয়, অলপ ডিষ্টেন্স মেইনটেইন কৰিব পৰা যায়, তাৰ কাৰণে এইটো ব্যৱস্থা ৰখা হৈছে। মই ভাবোঁ ঠিক ঠাক মতে বৰপেটা কাউণ্টিংখিনি হ'ব। তথাপিদি আমাৰ ৰিটাৰ্ণিং অফিচাৰ বা অবজাৰ্ভাৰ যিসকল আছে, যিসকল দায়িত্বত আছে, তেখেতসকলৰ প্ৰতি আহ্বান যে এইখিনি যাতে কৰোণা যি প্ৰটকল আছে এইখিনি যাতে মেইনটেইন কৰে তেখেতসকলে, আৰু কাউণ্টিংখিনি স্মুথলি যাতে হয়। বৰপেটা জিলাৰ অন্তৰ্গত বৰপেটা জনীয়া বাঘবৰ সৰুক্ষেত্ৰী হৰভোগ চেঙা সমষ্টিত মহাজোঁটৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বী নাই বুলি ক'লে বিধায়ক ৰফিকুল ইছলামে। বৰপেটাততো গোটেইকেইটা আমি মহাগঠবন্ধনেই পাম। আমাৰ মহাগঠবন্ধনৰ আপোনাৰ বঙাইগাঁৱৰ পৰা যদি আৰম্ভ কৰে, উত্তৰ বাইপুৰী দক্ষিণ বাইপুৰীৰ পৰা আৰম্ভ কৰি জনীয়া বাঘবৰ চেঙা সৰুক্ষেত্ৰী হৰভোগ ভৱানীপুৰ এই সব সমষ্টি আমি মহাগঠবন্ধনে পাম। কোভিড প্ৰটকল অনুযায়ী ভোটগণনাৰ বাবে অপেক্ষাত আছে টিংখঙৰ বিজেপি বিধায়ক বিমল বৰা। ডিব্ৰুগড় তিনিচুকীয়া জিলাৰ 12টা সমষ্টিতে মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ জয় হ'ব, এই দাবী টিংখঙৰ বিজেপি বিধায়ক বিমল বৰাৰ। কোভিড টেষ্টটো লাগিব, কোভিড টেষ্ট কৰিব, কোভিড টেষ্টৰ যিখন চাৰ্টিফিকেটখন লৈ যাব লাগিব প্ৰত্যেকজন কাউণ্টিঙে। হয়, ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ আটাইকেইটা সমষ্টি হ'লে শদিয়া, ডুমডুমা, মাৰ্ঘেৰিটা, ডিগবৈ, তিনিচুকীয়া, চাবুৱা, লাহোৱাল, ডিব্ৰুগড়, দুলিয়াজান, নাহৰকটীয়া, মৰাণ, টিংখাং, 12টা সমষ্টি আছে ডিব্ৰুগড় তিনিচুকীয়া জিলাত। গোটেইকেইটা সমষ্টিতে আমি মিত্ৰজোঁটে আমি বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হ'ম।
প্রতিটো দলৰ এজেন্টৰ কোভিড টেষ্টৰ পদক্ষেপক আদৰণি বিমল বৰাৰ দুই মেৰ ভোট গণনাৰ বাবে সাজু হৈছে শাসকীয় মিত্ৰজোঁট আৰু বিৰোধী মহাজোঁটৰ লগতে ৰাইজৰ দল অসম জাতীয় পৰিষদৰ লগতে অন্যান্য প্ৰাৰ্থীসমূহো বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰক্ষীৰ পোচাক পিন্ধি প্ৰবঞ্চনাৰ জাল পেলোৱা মহাপ্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে হাজো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা মহাপ্ৰবঞ্চকটোৰ কাণ্ড শুনিলে চকু কপালত উঠিব আপোনাৰ নাম শফিকুল ইসলাম কাম প্ৰবঞ্চনা আৰক্ষীৰ পোচাক পিন্ধি শফিকুলে আৰক্ষীক চাকৰি দিয়াৰ নামত লুটে ধন খোদ ভুক্তভোগীয়ে বৰ্ণনা কৰিলে শফিকুলৰ প্ৰবঞ্চনাৰ অভিনৱ কাহিনী ঘটনাটো মানে এই শফিকুল ইসলাম নামৰ ল'ৰা এজনে পুলিচৰ ড্ৰেছ পিন্ধি দুটা তৰা লগাই কিনে আমাৰ সৰু ভাইটিক চাকৰি দিম বুলি ৰঙিয়াত লৈ যায় ৰঙিয়াত ড্ৰেছ চেছ চিলাবা দি কিনে চাংচাৰিত চুলি কাটিব দিয়ে দি কিনে বাইকৰ চাবি আৰু 25,000 টকা আৰু মোবাইলটো ফোন কৰিম বুলি কৈ সি লৈ যায় চাকৰি নাপাওঁতেই ভুক্তভোগীৰ পোচাক চিলাবলৈ নিলে শফিকুলে তাৰ পাছত কটালে চুলি ভুক্তভোগীয়ে চেলুনত চুলি কাট দি থাকোঁতেই 25,000 টকা আৰু বাইক লৈ পলাল শফিকুল যাওঁতে ফোন কৰাৰ চলেৰে ভুক্তভোগীৰ মোবাইলটোও লৈ গ'ল শফিকুলে কেৱল এজনেই নহয় 2016 চনৰ পৰা কামৰূপ আৰু নলবাৰীৰ বহু যুৱকৰ পৰা শফিকুলে পুলিচত চাকৰি দিয়াৰ নামত লুটিলে ধনৰ লগতে কেইবাখনো বাইক বিয়া খুঙাত এটা ছোৱালী পলাই লৈ গৈছিল বিয়া আছে পাতিলে পাতাৰ পৰা তাৰ পৰা পইচা লৈছে মোটামুটি 4,00,000 টকা লৈছিল আৰু ভাই কিন্তু 100 গৰু মাৰিলে বাঘৰো মৰণ মিলাৰ দৰেই আৰক্ষীৰ জালত পৰিল ভুৱা আৰক্ষী শফিকুল ইছলাম তো বিভিন্ন ঠাইত নিজকে পুলিচ আৰক্ষী বুলি কৈ বিভিন্ন ধৰণৰ দুষ্কাৰ্য জড়িত হৈ আছে আমাৰ ইয়াৰ পৰা যোৱা 3 এপ্ৰিলত আয়ুব আলী নামৰ লোক এজনৰ পৰা তো ইমাম বিচাৰি আহি তো বন্ধুত্ব খাতিৰত বাইকখন বিচাৰে আৰু বাইকখন দি দিয়াৰ পিছত তেওঁ সিদিনাখনৰ মানুহজন নোহোৱা হয় তেনেদৰে তেওঁ বিভিন্ন ঠাইত চাংচাৰী ৰঙিয়া আদিতো নিজকে ভুৱা আৰক্ষী বুলি নিজকে আৰক্ষী বুলি পৰিচয় দি কিন্তু তেওঁ এজন ভুৱা আৰক্ষী আৰু তেওঁ তেনেকৈ বাইক আদি বিভিন্ন ধৰণৰ লৈ যায় এতিয়ালৈকে তেওঁ কোনো সুমত্ৰ নাই আজি আমি তেওঁৰ বিশেষ সূত্ৰ কম খেতি তেওঁ আমি কৰাত্ত কৰিবলৈ সক্ষম হওঁ এতিয়া নলবাৰীৰ শফিকুল ইছলামক সোধা পোছা কৰিছে হাজো আৰক্ষীয়ে আৰক্ষীৰ জেৰাত পোহৰলৈ আহিব শফিকুলৰ প্ৰবঞ্চনাৰ আঁৰৰ তথ্য হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ড্ৰাগছ লৈ থাকোঁতে মৃত্যু হোৱা যুৱকক লৈ এইবাৰ হাজোত চাঞ্চল্য স্থানীয় লোকে মৃতদেহ উদ্ধাৰ কৰাৰ লগতে আটক কৰিলে সতীৰ্থক সম্প্ৰতি মৃতকৰ সতীৰ্থক জেৰা কৰি ঘটনাৰ আঁৰৰ সত্য উদঘাটনৰ চেষ্টা কৰিছে হাজো আৰক্ষীয়ে হাজোৰ দামপুৰত চাঞ্চল্যকৰ ঘটনা ড্ৰাগছ লৈ থাকোঁতে যুৱকৰ মৃত্যু মৃতদেহ উদ্ধাৰ কৰি স্থানীয় ৰাইজে আটক কৰিলে সতীৰ্থ সুৰাসক্ত কুশল শৰ্মাই প্ৰথমবাৰৰ বাবে ড্ৰাগছ লওঁতেই মৃত্যুমুখত পৰাৰ সন্দেহ স্থানীয় লোকৰ যিজন ল'ৰাৰ লগত আহিছিল সেইজন ল'ৰাকো সেইজন ল'ৰাও লগত পুলিচে থাকিলেও ইয়াত থানাত বৰ্তমান আহিছে তাৰখন নহপাৰা ড্ৰাগছত অভাৰকোজ হৈ পেলাই দি ধোৱা বুলি কৈছে শুৱালকুছিৰ বামুণ বাঘিৰি চুকত ঘৰ কুশলৰ দেওবাৰে সন্ধিয়া শুৱালকুছিৰ নপাৰাৰ সংগ্ৰাম বৈশ্যৰ সৈতে হাজোৰ দামপুৰলৈ আহিছিল কুশল দামপুৰৰ পূব খান্দাপাৰ প্ৰাথমিক বিদ্যালয়ৰ সমীপত ড্ৰাগছ সেৱন কৰোঁতেই মৃত্যু হ'ল সুৰাৰ ৰাগীত মাতাল হৈ থকা কুশলৰ মৃতদেহ উদ্ধাৰ কৰা স্থানীয় লোকে আটক কৰিলে সতীৰ্থ সংগ্ৰাম বৈশ্য ড্ৰাগছ সেৱন কৰি থাকোঁতেই ৰাজপথত যুৱকৰ মৃত্যু হোৱাৰ খবৰ পাই ঘটনাস্থলীত উপস্থিত হ'ল হাজো আৰক্ষী সম্প্ৰতি মৃতকৰ সতীৰ্থ সংগ্ৰাম বৈশ্যক আটক কৰি সোধা পোছা কৰা হাজো আৰক্ষীয়ে দামপুৰত বৃদ্ধি পোৱা ড্ৰাগছৰ বেহাৰ বিৰুদ্ধে চলাইছে অভিযান হাজোৰ পৰা ধীৰাজ দাস নিউজ 18 অসম নৰ্থ ইষ্ট আৰু প্ৰাইম টাইম